পাইছোঁ। এতিয়া পৰ্যন্ত চিনাক্ত বিদেশীৰ প্ৰায় 43% হিন্দু বাংলাদেশী। বিধানসভাত এই তথ্য দিলে খোদ হিমন্ত বিশ্ব শৰ্মাই। কেৱল 6 বিদেশীক বহিষ্কাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। অসমত এতিয়া উত্তেজনাপূৰ্ণ পৰিস্থিতি। ধিংকাণ্ডৰ পাছতেই ক্ৰমাৎ বৃদ্ধি পাইছে সাম্প্ৰদায়িক সংঘৰ্ষৰ দুৰ্ভাৱনা। বিশেষকৈ মুখ্যমন্ত্ৰীৰ শেহতীয়া বক্তব্যসমূহত এটা বিশেষ সম্প্ৰদায়ৰ বিৰুদ্ধে শুনিবলৈ পোৱা গৈছে বহুবোৰ উত্তেজক কথা। মুখ্যমন্ত্ৰীৰ দাবী, বিগত লোকসভা নিৰ্বাচনৰ ফলাফলৰ পাছতেই হাঁহ বাঢ়িছে এটা বিশেষ সম্প্ৰদায়ৰ লোকৰ। অসমত অবৈধ বাংলাদেশীক লৈ আজিকোপতি বিতৰ্ক চলি আহিলেও ধিঙৰ কাণ্ড আৰু মুখ্যমন্ত্ৰীৰ বক্তব্যৰ পাছতেই উজনিত আৰম্ভ হৈছে মিয়াখেদা আন্দোলন। একাংশ দল সংগঠনে বিজেপি আৰু হিমন্ত বিশ্ব শৰ্মাৰ সুৰৰ লগত সুৰ মিলাই এই আন্দোলন তীব্ৰতৰ কৰি তুলিছে। কেৱল সন্দেহজনক মুছলমানকহে লক্ষ্য কৰাৰ অভিযোগ উঠিছে এই দল সংগঠনৰ বিৰুদ্ধে। তেওঁলোকৰ দাবী, উজনি অসম এৰিব লাগে মিয়াই, কিন্তু অবৈধ হিন্দু বাংলাদেশী সন্দৰ্ভত ৰহস্যজনক মৌনতা অৱলম্বন কৰিছে সেই দল সংগঠনসমূহে। সৌসিদিনা অসম চুক্তিক ভৰিৰে গচকি কেন্দ্ৰীয় চৰকাৰে অসম চৰকাৰৰ সহযোগত অবৈধ হিন্দু বাংলাদেশী দুলন কুমাৰ দাসক কাৰ অধীনত ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰিলে, কিন্তু তাক লৈ কোনো দল সংগঠনৰ নাই প্ৰতিবাদ কিম্বা হুংকাৰ। শেহতীয়াকৈ অসম বিধানসভাত গৃহ বিভাগৰ দায়িত্বত থকা হিমন্ত বিশ্ব শৰ্মাই বিদেশী চিনাক্তকৰণক লৈ প্ৰকাশ কৰিছে চাঞ্চল্যকৰ তথ্য। সেই অনুসৰি 1971 পৰা 2023 পৰ্যন্ত বিদেশী ন্যায়াধীকৰণে বিদেশী হিচাপে অসমত চিনাক্ত কৰিছে 159,353 বিদেশী। আকৌ 1971 পৰা 2014 পৰ্যন্ত 47,928 বিদেশী চিনাক্ত কৰিছে বিদেশী ন্যায়াধীকৰণে। আশ্চৰ্যজনকভাৱে তাৰে ভিতৰত 20,613 অৰ্থাৎ 43% হৈছে হিন্দু বাংলাদেশী। এই 47,928ৰ ভিতৰত 27,309 অৰ্থাৎ 56.9% হৈছে মুছলমান অনুপ্ৰৱেশকাৰী। পৰিতাপৰ কথা এই যে 2017ৰ পৰা 2024 চনৰ 15 আগষ্ট পৰ্যন্ত 54,411 বিদেশী চিনাক্ত কৰিছে বিদেশী ন্যায়াধীকৰণে। কিন্তু জাতি মাটি আৰু ভেটিৰ কথা কোৱা বিজেপি চৰকাৰৰ দিনত কিমান সংখ্যক বিদেশী বিতাৰণ কৰা হৈছে জানেনে? অসমত বিজেপি চৰকাৰৰ দিনত বহিষ্কৃত হৈছে কেৱল 26 বিদেশী। সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হৈ থকা দিনত 20 বিদেশীক বহিষ্কাৰ কৰা হৈছিল। পিছে প্ৰবল প্ৰতাপী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিনত কিমানজন বিদেশীক বহিষ্কাৰ কৰা হৈছে জানেনে? বিধানসভাৰ মজিয়াত এই তথ্যও প্ৰদান কৰিছে খোদ হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাৰ দিনত বহিষ্কাৰ কৰা বিদেশীৰ সংখ্যা হৈছে কেৱল 6। এই পৰিসংখ্যা প্ৰকাশৰ পাছতেই অসমৰ বিদ্যুৎ মহলত সৃষ্টি হৈছে ব্যাপক আলোচনা। বিদেশী সমস্যাৰ প্ৰতি কিমান দায়িত্বশীল ভাৰত চৰকাৰ তথা হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰ। এফালে সন্দেহযুক্ত নাগৰিক সন্দৰ্ভত উত্তেজক মন্তব্য, আনফালে বিদেশী হিচাপে চিহ্নিত হোৱাৰ পাছতো কিয় বহিষ্কাৰ কৰিব পৰা নাই প্ৰায় 54,000 বিদেশী? এই তথ্য প্ৰকাশৰ পাছত স্বঘোষিত জাতিৰক্ষী দল সংগঠনে কি মন্তব্য দিয়ে সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।